বন্ধুসকল আপোনালোকে চাই আছে নজৰুল এমডি টেকনিকেল চেনেলত। সো বন্ধুসকল আজি আমাৰ দেখুৱাম মই কমন এপ্লিকেশ্যন ফৰ্ম বা আপুনি ইউনিক বিজনেছ আইডেণ্টিফিকেশ্যন নাম্বাৰ বুলি ক'ব পাৰি, সেইটো আপুনি কেনেকৈ পাব বা কেনেকৈ এইটোৰ কাৰণে আবেদন কৰিব অনলাইনত উইথিন 5 মিনিটছৰ ভিতৰত আপুনি এইটো আবেদন কৰিব পাৰে। আৰু এইটো কিয় লাগে আপোনালোকে গম পায় যে কিবা এটা লাইচেঞ্চ বা NGO বা ফাৰ্ম ৰেজিষ্ট্ৰেশ্যন, ফেক্টৰী লাইচেঞ্চ বা স্কুলৰ পাৰ্মিশ্যন ল'বৰ কণ্ট্ৰেক্টৰ লাইচেঞ্চ আৰু বহুকেইটা ছাৰ্ভিচ আছে বা লাইচেঞ্চ গভৰ্ণমেণ্টৰ যিবিলাক লাইচেঞ্চ অনলাইনত যেতিয়া আবেদন কৰিব, চ' এই ইউনিক বিজনেছ আইডেণ্টিফিকেশ্যন নাম্বাৰ সেইটো লাগিব। চ' সেইবিলাক এপ্লাই কৰাৰ আগতে আপুনি এই কমন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি আপুনি ইউনিক বিজনেছ আইডেণ্টিফিকেশ্যন নাম্বাৰখন ল'ব লাগিব। চ' কেনেকৈ কৰিব মই ডিটেইলছ এইটো ভিডিঅ'ত দেখুৱাই দিম আৰু ষ্টেপ বাই ষ্টেপ প্ৰচেছ দেখুৱাই দিম। চ' বন্ধুসকল আপোনালোকে যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ৰাখি দিব পাৰে ইন ফিউচাৰত, কাৰণ এনেকুৱা ভিডিঅ' মই লৈ আনি থাকোঁ। চ' বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' বন্ধুসকল আপোনালোকে যদি ডেস্কটপ বা লেপটপ নাই, আপুনি মোবাইলৰ দ্বাৰা বা মোবাইলতো আপুনি এইটো আবেদন বা এপ্লাই কৰিব পাৰিব। কেনেকৈ কৰিব মই ডিটেইলছ দেখুৱাই দিম, বলক ডেস্কটপলৈ। EODB পৰ্টেল আছাম আহি গ'ল। EODB পৰ্টেল আছামত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এইটো পেজটো খোল খাই যাব, য'ত ইজ অফ ডুইং বিজনেছ ইন আছাম পৰ্টেলত ক্লিক কৰি দিব। দিয়াৰ পিছত আপোনালোকৰ সন্মুখত বেলেগ এটা ৱেবছাইট খোল খাই যাব, মেইন ৱেবছাইট এইটো। ইয়াত আপোনালোকে কি কৰিব আগতে আপুনি ফাৰ্ষ্ট টাইম যদি ভিজিট কৰি আছে এইটো ৱেবছাইটটো, আগতে আপুনি ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। ৰেজিষ্ট্ৰেশ্যনত ইয়াতে ৰেজিষ্ট্ৰেশ্যন দিয়া আছে, আপুনি ইয়াতে ক্লিক কৰি দিলে আপোনাৰ যিটো মোবাইল নম্বৰ, নাম, ইমেইল ID দি কিনে আপুনি ইয়াতে লগ ইন হোৱা হ'ব লাগিব। চ' মই ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিলোঁ। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ নাম, ইমেইল ID, মোবাইল নম্বৰ, পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব আৰু ষ্টেট, আপোনাৰ ষ্টেটটো দিব লাগিব। চ' ইয়াতে আপুনি কৰি ল'ব, কাৰণ মই অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ। আপুনি কৰি ল'ব। ইণ্টাৰ মোবাইল নাম্বাৰ, ইমেইল ID, মোবাইল নাম্বাৰ, পাছৱৰ্ড ক্ৰিয়েট কৰি ল'ব আৰু আছাম এইখিনি দিয়াৰ পিছত কেপচা দি কিনে আপুনি ছাবমিট কৰি দিয়াৰ লগে লগে আপোনাৰ ৰেজিষ্ট্ৰেশ্যন হৈ যাব। আৰু আপোনাৰ যিটো ইমেইল ID দিছে আৰু পাছৱৰ্ডটো যিটো ক্ৰিয়েট কৰিছে সেইটো দি আপুনি লগ ইন হ'ব লাগিব। চ' ইফ অলৰেডি ৰেজিষ্টাৰ প্লিজ ক্লিক হেয়াৰ। মই অলৰেডি ৰেজিষ্ট্ৰেশ্যন কৰিছোঁ, চ' ক্লিক হেয়াৰত ক্লিক কৰি দিলোঁ। মই লগ ইনত গুচি যাম। ইয়াতে অলৰেডি মোৰ ইমেইল ID আৰু পাছৱৰ্ডটো ছেভ হৈ আছে। মই ইয়াৰ পৰা ডাইৰেক্টলি মই কেপচা দি কিনে লগ ইন হৈ যাওঁ। আপুনি এনেকৈ ছেম যেনেকৈ কৰিছোঁ মই তেনেকৈ ছেম কৰি যাব। লগ ইনত ক্লিক কৰি দিব। আপোনাৰ মেইন যিটো ছাৰ্ভিচ আপোনাৰ খোল খাই যাব ৱেবছাইটটো। ইয়াতে চাব পাৰে লেফ্ট ছাইডত এপ্লাই ফৰ ছাৰ্ভিচেছ ক্লিক কৰি দিয়াৰ লগে লগে ভিউ অল এভেইলেবল ছাৰ্ভিচত ক্লিক কৰি দিব। ইয়াতে যিমানকেইটা ছাৰ্ভিচ আছে প্ৰত্যেকটা ছাৰ্ভিচতো মই অলৰেডি ভিডিঅ' বনাইছোঁ, মোৰ চেনেলত যাই কিনে চাব পাৰিব কেনেকৈ মই এপ্লাই কৰিছোঁ। যি লাগে ইয়াতে চব গভৰ্ণমেণ্টৰ যিমান ছাৰ্ভিচ আছে চব অলমষ্ট ইয়াতে আছে। চ' ইয়াৰ পৰা আপুনি ইজিলি আপুনি এপ্লাই কৰিব বিচাৰিলে কৰিব পাৰে। আৰু যদি নোৱাৰে, কিবা ডাউট থাকে, মোৰ ভিডিঅ' চেনেলত দিয়া আছে কিছুমান ভিডিঅ' আপুনি চাব। চ' আজি মই দেখুৱাম কমন এপ্লিকেশ্যন ফৰ্ম কেনেকৈ আবেদন কৰিব লাগে, মই সেইটোৱে দেখাই দিম। ইয়াতে চাৰ্চ কৰিব কমন ইয়াতে চাওক কমন এপ্লিকেশ্যন ফৰ্ম, ইয়াতে ক্লিক কৰি দিব। কমন এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰি দিলে আপোনাৰ যিটো এপ্লিকেশ্যন ফৰ্ম হয় সেইটো খোল খাই যাব। ইয়াতে চাব পাৰে ছিংগল উইণ্ড' ৰেজিষ্ট্ৰেশ্যন দিছ ইজ, ইয়াতে চাই ল'ব, এইবিলাক পঢ়ি ল'ব কি কৈছে এইবিলাক এবাৰ চাই কিনে তাৰপিছতহে আপুনি ফিল আপ কৰিব। কি লাগিব সেইবিলাকে কৈ দিছে। চেম্পলটো ডাউনলোড টেম্পলেট কৰিব পাৰে, পেন ইউৰ ৰেজিষ্ট্ৰেশ্যন, বিজনেছ এণ্টাৰপ্ৰাইজ এপ্লিকেশ্যন ID এইবিলাক লাগিব আৰু এড্ৰেছ প্ৰুফ লাগিব। চ' এইবিলাক পঢ়ি ল'ব। ইয়াতে চাব পাৰে ওৱান্স দ্য এবভ ইজ ভেৰিফাইড ইউনিক বিজনেছ আইডেণ্টিটি নাম্বাৰ উইল বি ইছ্যু। আপোনাৰ কমন এপ্লিকেশ্যন ফৰ্মখন ফিল আপ হোৱাৰ পিছত আপুনি যিটো UBIN নাম্বাৰ সেইটো আপুনি পাই যাব। আৰু এইটো আপুনি পিছত এইটো ফিল আপ কৰাৰ পিছত ৰেজিষ্ট্ৰেশ্যন বা ৰিফাৰেঞ্চ নাম্বাৰ দি কিনে আপুনি ট্ৰেক কৰি আপুনি ডাউনলোড কৰিব পাৰে। চ' এতিয়া এগ্ৰিত ক্লিক কৰি দিব। ইয়াতে আপোনাৰ যিটো হয় আপোনাৰ কোম্পানীৰ যিটো কেটেগৰী হয়, আপুনি কেটেগৰী হিচাপত আপুনি আপোনাৰ সেইটো পাৰ্টনাৰশ্বিপ বা হেৰি এনেকৈ দি দিব। আৰু আপোনাৰ যিটো হেৰি আছে আপোনাৰ হিচাপত
দি দিব আৰু এনেকৈ কি কৰিলে আপুনি সাপোজ ইন্টাৰ দ্য নেম অফ পেট যিকোনো এটা নাম দিব নাম দিয়াৰ পিছত আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰি দিলে বেলেগ এটা পেজ খোল খাই যাব ইয়াতে চাব পাৰে ইউৰ ড্ৰাফট ৰেফাৰেন্স নাম্বাৰ ইজ এইটো ৰেফাৰেন্স নাম্বাৰ এইটো আগতে আপুনি কপি কৰি ল'ব বা কৰবাত থৈ দিব ফিউচাৰৰ কাৰণে এইটো পিছত লাগিব পাৰে এইটো মই ইয়াতে বস্তু হৈ দিলোঁ ৰেফাৰেন্স নাম্বাৰটো দেখা পাইছে ইয়াতে ড্ৰাফট এইখিনি পুৰা হেৰি কৰি ল'ব ক্লিক কৰাৰ পিছত ইয়াতে চিম্পলি আপুনি লিখি ল'ব পাৰে ওকে দিব ওকে দিয়াৰ পিছত ইয়াতে কমন এপ্লিকেশ্যন ফৰ্ম এতিয়া খোল খাই গৈছে চাব নেম অফ দ্য ইণ্টাৰফেচ দি দিব ইয়াৰ পিছত নিউ নে এক্সিষ্টিং নিউ এক্সিষ্টিং চিলেক্ট ডেট আপুনি ডেটটো দি দিব দিনে সেভ এণ্ড নেক্সটত আকৌ ক্লিক কৰি দিব পাৰে সেভ এণ্ড নেক্সটত ক্লিক কৰি বেলেগ এটা হেৰি খোল খাই যাব ইয়াতে ইয়েছ ন কৰি দিব ইয়াতে যিকোনো আপুনি হেৰি কৰিব পাৰে কোনো হেৰি নাই হাউচ নাম্বাৰ দি কিনে বেলেগ ষ্টেট দি কিনে এইবিলাক দি দিব আৰু মই আৰু ইমান হেৰি নকওঁ ইয়াতে আৰু এটা প্ৰচেছ আৰু দুটা প্ৰচেছ আছে এইকেইটা 3 নম্বৰটো কমপ্লিট হৈছে আৰু দুটা আছে এনেকৈ আহি যাব সেভ এণ্ড নেক্সটত ক্লিক কৰি যাব ক্লিক কৰাৰ পিছত ফাইনেল ছাবমিশ্যনটো ক্লিক কৰি দিব ফাইনেল ছাবমিশ্যন কৰাৰ পিছত আপোনাৰ গভৰ্ণমেণ্ট ফিজ থাকিব পাৰে গভৰ্ণমেণ্ট ফিজটো অনলাইনৰ মাধ্যমতে আপুনি পে' কৰিব পাৰিব বা এইটো ফ্ৰী হ'ব পাৰে চ' এনেকৈ কৰিব কিবা ডাউট থাকিলে মোৰ কমেণ্টছত জনাই দিব আৰু মোৰ হোৱাটছআপ নম্বৰ আছে হোৱাটছআপ নম্বৰ যাই কিনে আপুনি টেক্সট কৰিব পাৰে বা কণ্টেক্ট কৰিব পাৰে এতিয়াও যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ৰাখি দিব পাৰে কাৰণ এনেকুৱা ভিডিঅ' মই লৈ আনি থাকোঁ চ' বন্ধুসকল আজিৰ ভিডিঅ'টো ইমান আছিলে থেংক ইউ ছ' মাছ